এজোপা মৰি আছে ন 10 জোপা মন গৈছে আৰু এবাৰ মানে ফাৰ্ষ্ট মৰনা কৰিব আহিলো ভাগৰি গৈছো গুড মৰনিং ফ্ৰেণ্ডছ নতুন এটা ভিডিঅ লৈ আপোনাক সকলোকে ওয়েলকাম জনাইছো এটা সময় হৈছে 7টা তাৰ পিছত মানে অথনি ঠাণ্ডা লাগাৰ কাৰণে কি ব্লেংকৰ ভিতৰতে মোবাইল টিপেতে টিপেতে মানে সময়টো পাৰ হৈ গ'ল মই গৈলো জাগা এটাত কি এটা প্লেনিং এটা চাব যাম বুলি হৈছো আহি পালো মেইন জেগালে কিহৰ কাৰণে মই ইয়ালে আহিছো আপোনাক দেখাব বিচাৰিছো এয়া চাওক এয়া হল প্ৰব্লেম ইন ফিউচাৰ যদি আপোনালোকৰ মৰম থাকে তেনেহ'লে এটা মানে ফিছ পণ্ড বনোৱা প্লেনিং এটা মানে সপোন সপোন এটা আছে কিন্তু পাৰিম কি না নেয়া নোৱাৰে চাব আহিছোঁ আৰু আপোনালোকক দেখুৱাইছো চাগে তাৰপিছতে ফাৰ্মলৈ সোমাবলৈ সময় হৈছে আৰু এতিয়া ওলাই লওঁ সোনকালে এ ফিউ মমেণ্টছ লেটাৰ দিনৰ দিনটো বিজি আছিলোঁ তো সেইকাৰণে মানে কি ভিডিঅ' ল'বলৈ হোৱা নাছিলে এতিয়া সময় চাৰি চাৰিটা বাজিছেহি মানে কাম চাম খতম কৰিলোঁ আৰু চব তাৰপিছত গা পা ধুই ধুনীয়াকৈ এতিয়া ওলাই যাবলৈ আহিছোঁ মই আৰু মা গাঁৱলৈ যিহেতু কাইলৈ ধান মৰণা কৰিব বা টিপাৰ চিপাৰ ৰেডি কৰিব লাগে তো সেইকাৰণে আৰু তাৰপিছত আৰু এটা বস্তু দেখাব বিচাৰিছোঁ আজি ৰিচিভ কৰিছোঁ তো এইটো চাওক এছ বি ফাৰ্ষ্ট টাইম মই এছ বি এটা কিনিছোঁ কিমান কলা আৰু বগা জোতা পিন্ধিম তো সেইকাৰণে ভাবিছোঁ অলপ ৰং বিৰং জোতা লৈ ল'লোঁ ভাল লাগিছে যদি কমেণ্ট কৰি দিব মানে নিজকে গিফ্ট কৰিছোঁ উইণ্টাৰ গিফ্ট বুলি কৈছোঁ আৰু এইটো এটা পিন্ধি ল'ম পিন্ধি তাৰপিছত মা আৰু মই যাম গাড়ীত যাম আৰু ঠাণ্ডা লাগিব পাৰে ন তো সেইকাৰণে তো হয়তো আজিৰ ভিডিঅ' মই এড নকৰোঁ কাইলৈ ভিডিঅ'ৰ লগত এড কৰিমগৈ তো ইমানেই আৰু চাই থাকিব ভিডিঅ' এনেকৈ The next morning. ৰাতিপুৱাৰ কাম গোটেই শেষ কৰি এতিয়া ওলাই যাবলৈ আছোঁ গাঁৱলৈকে মই আৰু মা স্কুটিখনে লৈ যাম আৰু গাড়ীখন লৈ নাযাওঁ কাৰণ ব্লক কৰি ধৰিছে আৰু বস্তু কেইটামানো লৈ যাব লাগিব মৰণা কৰাৰ আগত আমি প্লেনিং কৰিবলৈ মেইনলি বস্তা স্কুটি চুকত সোমাই দি লওঁ তাই মৰণা কৰিবৰ কাৰণে মেচিন নাপালোঁ তো সেইকাৰণে অতৰ পৰাই মৰণা কৰিব দিছোঁ আৰু গৈ আপোনালোকক দেখাম চাই থাকিব আহি পালোঁ গাঁৱলৈ তাৰপিছত এতিয়া গোটেই ধানকেইটা ওলাই দিলে জেগা এটাত যিহেতু এইটো বস্তু বহুত প্ৰয়োজন হয় এইটো নেটটো খুৰী দুজনী হেল্প কৰি আছে আৰু দাদাও আহিছে হেল্প কৰিবলৈ কাৰণে তাৰপিছত আৰু মামা আছে আৰু অটো দিন মৰণা কৰিব লাগিব যি মেচিনটো নেপালোঁ বুলি ক'লোৱে তাৰপিছত টাইম লাগিব আৰু এঘণ্টা ডেৰ দুই ঘণ্টামান লাগিব মানে মৰণা কৰা ষ্টাৰ্ট নকৰাৰ আগতে মই তামোল বাৰীলৈ সোমাই এই চাওক এজোপা মৰি আছে এইটো গ'ল যিহেতু এতিয়া ভালকৈ মানে চাওঁতে তিনিজোপামান মৰি আছে তিনিজোপা চেঞ্জ কৰিব লাগিবগৈ তাৰপিছত চাৰিজোপা কয় চাৰিজোপা গ'ল চাৰি পাঁচজোপামান মৰি আছে আৰু এইকেইটা চব এক্সটেণ্ড কৰিব লাগিবগৈ ঘৰত অলৰেডি পুলি আছে বাৰু তাৰপিছত আৰু চাইড চাইডৰ অকণমান ছাগলী সোমাই খাইছে অকণমান এটা এজোপা দুজোপা খাইছে তাৰপিছত আৰু ইয়াত মাটি পেলাব লাগিব ভাবিছোঁ চাওঁ কি হয় পলস মাটি পেলাব লাগিব পলস মাটি পেলালেহে ভাল হ'ব কোন ছয়জোপা সাতজোপা আঠজোপা আঠজোপামান ন দহজোপামান গৈছে আৰু এইটো চাওক এইটো গ'ল বুলি ক'ব লাগে অঁ নাই ঠিক আহিলা তোমাৰ আহিলা তোমাৰ চাই আহিলা তোমাৰ মৰমৰ পৰা মোলা এইখন না ষ্টাৰ্ট হৈ গ'ল এতিয়া ওপৰা ওপৰি লাঠি দি উঠাব লাগিব তো সেইটো কাৰণে লাগিব দুই তিনিজন মানে মই আছোঁ মামা আছে দাদা আছে তাৰপিছত আমি কৰিম আৰু যেনে উঠাই চাওক মাহঁতে যেনেকৈ উঠাই আছে তেনেকৈ আৰু তো ভালকৈ শুকিলে মানে কি হয় তো সোনকালে শুকাই ছিগি যায় আৰু তো বেছি টাইম নাই এঘণ্টামানৰ ভিতৰতে হৈ যাব লাগে এইকেইটা আকৌ কিবাকেইটা ধান চব বস্তুৱে মানে ফাৰ্ষ্ট টাইম হৈ আছে তো এইবাৰো মানে ফাৰ্ষ্ট টাইম মৰণা কৰিব আহিলোঁ তো লাষ্ট টাইম মানে বাবা থাকোঁতে বাবাই নিজে কৰিছিলে আৰু আগৰ দিনত বাবা নিজে কৰিছিলে তো কষ্টটো হয় আৰু কিন্তু ভবা নাছিলে ইমান কষ্ট হয় বুলি মৰণা কৰোঁতে
গোটে খেৰকেইটা চাইড কৰি এতিয়া ধানকেইটা মানে বস্তা ভৰাই দিছে কিয়ান কিয়ান বস্তা হৈছে আপোনালোকক ধুনীয়াকৈ জনামগৈ অলপ পাছত ভাগৰি গৈছে আৰু বহুত ধূলি মাস্ক পিন্ধি আহিব লাগিছিলে পাহৰি গ'লো মাস্ক পিন্ধিবলৈ এটা ফাইনেল মৰণা কৰিব আৰু এনিৱে এক্সপিৰিয়েঞ্চটো বেয়া নহয় কিন্তু মৰণা কৰিব আহি মানে ভাল লাগিছে মানে ককাই এটা গছ ৰুইছিলে যিহেতু যেতিয়া মই মানে গাঁৱলৈ অহা যোৱা কৰিছোঁ আৰু মানে খোজকাঢ়িব যাওঁ তেতিয়া মানে এই গছটো বহুত ডাঙৰ হৈ আছিলে তো 1989 বুলি কৈছে খুৰাৰ মতে আমাৰ 1989 বুলি তো যদি 1989 হৈ যায় তেতিয়া 33-34 ইয়াৰ্ছ হ'ব আৰু গছ এটা তো যিহেতু শিপা ওলাই গৈছে এইটো চাওক এইটো গছটো শিপা কেনেকৈ ওলাই চাওক তলৰ পৰা মানে এইটো বেলেগকৈ বেলেগ ধৰণৰ শিপা এটা ওলায় আৰু এই গছটো এইটো চাওক এই পাতৰ পৰা মানে পাতিব নাই পাতি মানে শোৱা পাতিব আগৰ দিনত গাঁৱত আহিলে মানে এনেকুৱা পাতিৰ পৰাই আমি মানে কিছিলে বাগৰি থাকোঁ বা শুই থাকোঁ এনেকুৱা টাইপ আছিলে আৰু মানে তো বহুত বেছি মানে এটা মানে এটা মানে ককাৰ চিন হিচাপে মানে এটা এইটো গছটো আছে আৰু বহুত পুৰণি গছ বুলি ক'ব লাগিব মানে এইটো চাওঁতে মনত পৰিলে ককাই মানে চিঙি চিঙি থৈ দিয়ে মানে মানে ৰদত শুকাই থৈ দিয়ে আৰু ধুনীয়াকৈ বনায় আজি এনেকুৱা পাতি মানে মই দেখি নোপোৱা হৈ গ'লোঁ হয়তো কোনোবাই কোনোবাই বনাই চাগে মৰণা কৰা শেষ হৈ গ'ল চাইড চাইডে গোটেই খেৰকেইটা থৈ দিলোঁ তাৰপিছত এইকেইটা চাওক ধান ইমান বস্তা হৈ গ'ল কালেক্ট কৰা তাৰপিছত আৰু যিমান আৰু তিনি চাৰি বস্তামান হ'ব আৰু বেছি নহয় মৰণা কৰাৰ পাছত মানে কি হ'ল অকণমান মানে মোৰ মুডটো অকণমান বেলেগ টাইপ হৈ গ'ল অলপত মানে সাজ খাইছিলোঁ সাজ খোৱাৰ পাছত মানে কি ন সাজ মানে সাজৰ ঝোল সাজৰ ঝোল খোৱাটো মানে নিচাটো বেছি লাগে নিচা লাগিব মানে কি বডি পেইন হৈ থাকিব বুলি যিমান পাৰোঁ মানে খেৰটো উঠাই লৈছোঁ উঠাৰ পাছত যিমান বস্তা হৈছে পিকআপ উঠাই তাৰ ঘৰত লৈ যামগৈ তিনি মজা ঘৰত আহি পাই গ'লোঁ আপোনালোকে গমেই পায় আমাৰ এই গুটি ভঁৰাল তো মামাই হেল্প কৰি আছে আৰু গোটেই বস্তা বস্তাকৈ সোমাব দিছোঁ আৰু ধানকেইটা চব নোমোৱা হৈ গ'ল তাৰপিছত এতিয়া খেৰকেইটা ইয়াত ষ্টক কৰি দিব আৰু ৱায়াৰিঙৰ কামো ঘৰত চলি আছে আৰু এই চাইড চাইডত প্লাষ্টাৰ কৰি দিছে এতিয়া নিজে তাৰপিছত যিহেতু শুকিলে আৰু অথনি ৰাতিপুৱা কৰা বুলি কৈছে তাৰপিছত আৰু এইটো প্লাষ্টাৰ কৰিলে এই আছক মেইন চুইচৰ কাৰণে কাম চলি আছে ধূলি পূৰা খালোঁ আজি তাৰপিছত বডি পেইনো হৈ আছে তো গাকে ধুই লওঁ গৰম পানী দি তাৰপিছত আজি ভিডিঅ' ইমানতে সমাপ্ত কৰিব বিচাৰিছোঁ আজি ভিডিঅ' যদি ভাল পাইছে লাইক চেঞ্চ কৰিব পাৰিবা তেতিয়া